Good morning, everyone. I'm going to talk about Kolkata Victoria Park. Yes, so great to be able to do this. I'm going to talk to you. So, I'm very excited for this. I'm going to talk to you. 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 So, I'm going to talk to you. I'm going to talk to you. And we are very warm. I'm going to talk to you. Hello. মনত বহুত ফুর্তি আছে একেন সবে উলাই আইছো আৰু বহুত ফুর্তি হৈছে সকলো বহুত হ্যাপি হৈ হৈ আমি আজি যাত্ৰাটো আৰম্ভ কৰিছো কলকাতাৰ প্ৰথমটো দিন হয় যেতো আৰু ইয়াৰে থাকিম দুদিন তো এই দুদিনৰ জিমান পাৰিম আপোনালোকক দেখাব কাৰণে চেষ্টা কৰিম সব ভিডিওটো আৰম্ভ কৰিছো আপোনালোক আগলে চাই থাকিব কলকাতাৰ বহুত পার্কত আইছো কিন্তু এই পার্কখনলৈ আহিলে খসাক বহুত ভাল লাগে আৰু প্ৰতিটো বস্তু মানে ইয়া সাবলগীয়া তেনেকুৱা হয় আৰু ইয়াৰ ভিক্টৰিয়া পার্কখন দেখা পাছে আপোনালোক যিখিনি বনো আছে না গুটেখিনি মার্বল পাথৰৰ পৰাইছে এই কাৰণে মানে বহুত ভাল লাগে ইয়াত আহিলে আৰু কি কম আপোনালোকক মই আহিলে সদায় ইয়াত হেপি থাকো আৰু আপোনালোকে পৰাস পালেও পৰিবেশটো দেখা পাইছে সাগে সব ফালে আছে পুখুৰী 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 তাৰ মাজতে আছে দুনিয়া কৈ বনা ৰাখা আই এ ভিক্টৰিয়া পার্কখন আৰু ইয়াত ৱৰ্ল্ডৰ থার্ড লার্জেষ্ট দিখন পিকচাৰ হয় হেইখন আছে ভিতৰত সো আজি যেটো বন্ধ আছে বন্ধ থকা কাৰণে আমি ভিতৰ পৰিবেশটো এতিয়া দেখাব নাই যদি কালিলে সময় পাওঁ তেতিয়াহলে আহি আপোনালোকক ভিতৰ পৰিবেশটো দেখাব কাৰণে চেষ্টা কৰিম সো বলকছন যা আৰু কি কি আছে এখিনি আপোনালোকক দেখাও এছাও খুমবাৰ বন্ধ খুমবাৰ বন্ধ থাকে আমি গম পাওঁ নাছিলোঁ ইয়াত আহি গম পালোঁ আপোনালোকে যদি কেতিয়াবা আহে ভিক্টৰিয়া পার্কলৈ তেতিয়াহলে খুমবাৰ দিনত बाद में खराब निकला तो और कैसे इसको कर ली इसके ऊपर बैठा ले ये देखो पैसा दे बैठा के नीचे वाला हाथ छोड़ दे अच्छा ओ तेरा कौन सी चलो अभी चलो क्या भाई यहाँ पर लगाना है ना वो चले लिया ठीक है ना हाँ सब ठीक है এইটো লৈ লৈছো মই অংকিতৰ কাৰণে অংকিত তোমাৰ কাৰণে গৈ আছে এটা প্ৰাচুত পকালিয়া লগায়া আৰু আমি এতিয়া ভিক্টৰিয়া মেমৰিয়েল পাৰ্কৰ পৰা গৈ আছোঁ কলকাতা ফেমাছ চায়েন্স চিটি তাতে যিহেতু বহুত ধুনীয়া ধুনীয়া বস্তু আছে চাব লগা চ' আপোনালোককো দেখাওঁ বুলি লৈ গৈছোঁ কিন্তু দেখা পাইছে আৰু ট্ৰেফিকৰ কেনেকুৱা জাম গৈ লওঁ তাতে তাৰপাছত আপোনালোকক দেখাই আছোঁ চ' ভিডিঅ'টো আগলৈ চাই থাকিম